নমস্কাৰ বন্ধু বান্ধৱীসকল, অসমীয়া সাহিত্যৰ বুৰঞ্জী সম্পূৰ্ণ ছিৰিজ হিতানত আজি লৈ আহিছোঁ হৰিবৰ বিপ্ৰ খণ্ড দুই। ইয়াৰ আগতেই হৰিবৰ বিপ্ৰ খণ্ড এক আমি ভিডিঅ' আকাৰে উলিয়াই দিছোঁ, আৰু যিসকলে চোৱা নাই তেওঁলোকে গৈ আমাৰ PRD একাডেমি 710 ইউটিউব চেনেলটোত গৈ চাব পাৰে। আৰু মাজতে এষাৰ কথা কওঁ যে প্ৰাকশংকৰী যুগৰ হেম সৰস্বতীৰ পৰা আৰম্ভ কৰি পাঁচগৰাকী কবিৰ কাব্য প্ৰতিভাৰ পৰা যিমানসমূহ প্ৰশ্ন থাকে এফালৰ পৰা ধাৰাবাহিকভাৱে দিবলৈ আমি চেষ্টা কৰিছোঁ। গতিকে আপোনালোকে চাই থাকিব আপোনালোকৰ অতি মৰমৰ চেনেলটো। আহকচোন এতিয়া আমি প্ৰশ্নসমূহলৈ আগবাঢ়ো। ইতিমধ্যে খণ্ড একত আমি 15টি প্ৰশ্ন দিছিলোঁ, আজি সেয়েহে 16 নম্বৰ প্ৰশ্নৰ পৰা আৰম্ভ কৰিম। আজিৰ প্ৰশ্ন, কপাহ কাটিয়া যেন সখা দেইলৰ লোকক জনাৱে বৃক্ষ পাৰিলো হবৰ, ছদ্ম কৰি মাৰি আছা ভীষ্ম কৰ্ণ দ্ৰোণ, তুমি বোলা মোৰো সম বীৰ আছে কোন, এই বচন ফাকিৰ বক্তা কোন? উত্তৰ, বব্ৰুবাহন, আৰু কাব্যখন হৈছে বব্ৰুবাহনৰ যুদ্ধ কাব্য। 17 নম্বৰ প্ৰশ্ন, সমস্ত সেনাক মাৰিবহু সমৰত, কোমৰাত খান্দাৰ প্ৰহাৰ জেনমত, কলক জেমত গুৰি কাটিয়া পেলাই, জেনমতে পকা আম জোকাৰি পেলায়, কোনখন কাব্যৰ এইটো বচন? উত্তৰ, লৱ কুশৰ যুদ্ধ কাব্য, আৰু বক্তা হৈছে লৱ। 18 নম্বৰ প্ৰশ্ন, বুঢ়াৰ হাতত চেং হেনথৰে নেৰাই, ইয়াৰে এ ফকৰা যোজনা, বি প্ৰবাদ বাক্য, চি প্ৰবচন মূল্য, ডি হাতৰ, ইয়াৰ কোনটো হয়? উত্তৰটো হ'ল চি, প্ৰবচন মূল্য। 19 নম্বৰ, খং নামে চন্দালক সহিতে নপৰি, ইয়াৰে এ ফকৰা যোজনা, বি প্ৰবাদ বাক্য, চি প্ৰবচন মূল্য, ডি হাথৰ, ইয়াৰ কোনটো হয়? উত্তৰ, চি প্ৰবচন মূল্য। এই প্ৰশ্নকেইটা নেট, স্লেট বা বিভিন্ন পৰীক্ষাত আহিব লগা, মানে যি ধৰণে আহে সেইধৰণেই প্ৰশ্নকেইটা দিয়া হৈছে, গতিকে আপোনালোকৰ উপকাৰ হ'ব বুলি মই বিশ্বাস কৰোঁ। 20 নম্বৰ, কুঠাৰে নকাতে নখে বিদাৰিতে চাহ, এ ফকৰা যোজনা, বি প্ৰবাদ বাক্য, চি প্ৰবচন মূল্য, ডি হাথৰ, ইয়াৰ কোনটো হয়? উত্তৰ, চি প্ৰবচন মূল্য। 21 নম্বৰ প্ৰশ্ন, হাঁহ কঢ়া ফাক যেন তেতেলি টেঙাৰ, ইয়াৰ ক বব্ৰুবাহনৰ যুদ্ধ, খ লৱকুশৰ যুদ্ধ, গ তাম্ৰধ্বজৰ যুদ্ধ, ঘ এটাও নহয়। এই হাঁহ কঢ়া ফাক যেন তেতেলি টেঙাৰ বাক্যটো কোনখন কাব্যৰ, তলৰ চাৰিওখন কাব্যৰ কোনখন কাব্যৰ হয়? উত্তৰটো হ'ল ক বব্ৰুবাহনৰ যুদ্ধ কাব্য। 22 নম্বৰ, পাঞ্চে কি কৰিবে পাৰে মধু উৰখন্তে, এই বাক্যটো তলৰ কোনখন কাব্যৰ? ইয়াতে চাৰিখন কাব্য আছে, ক বব্ৰুবাহনৰ যুদ্ধ, খ লৱকুশৰ যুদ্ধ, গ তাম্ৰধ্বজৰ যুদ্ধ, খ এটাও নহয়। উত্তৰ, খ লৱকুশৰ যুদ্ধ। 23 নম্বৰ প্ৰশ্ন, বব্ৰুবাহনৰ যুদ্ধ কাব্যখন হৈছে ক পাণ্ডৱ বিষয়ক কাব্য, খ অৰ্জুন বিষয়ক কাব্য, গ কৃষ্ণ বিষয়ক কাব্য, খ গৌৰী বিষয়ক কাব্য? উত্তৰটো হ'ল কৃষ্ণ মাহাত্ম বিষয়ক কাব্য। 24 নম্বৰ প্ৰশ্ন, হৰিবৰ বিপ্ৰৰ কাব্যকেইখনক যুদ্ধ কাব্য, বৈষ্ণৱ ভাৱযুক্ত কাব্য, প্ৰশস্তিমূলক কাব্য আটাইকেইটা, ইয়াৰে কোনটো বুলি কোৱা হয়? উত্তৰটো হৈছে ঘ, মানে আটাইকেইটা, যিমানকেইটা ক খ গ আছিলে সেই গোটেইকেইটাকে হৰিবৰ বিপ্ৰৰ কাব্য বুলি কোৱা হয়। 25 নম্বৰ প্ৰশ্ন, দুয়ো কথা শুনিবাৰ মোৰ মন লাগে, তথাপিতো ৰাম কথা কহি অক আগে, এই কথাষাৰ কোনে কাক কৈছিল? উত্তৰ, জন্মেজয়ে জৈমিনী ঋষিক কৈছে। বিজ্ঞাপন সম্পৰ্কীয় কথা, অনুগ্ৰহ কৰি আমাৰ চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব, লগতে ওচৰত থকা বেল চিহ্নটো টিপি দিব। আপোনালোকৰ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবে আমাক অনুপ্ৰেৰণা যোগাব, সাহস দিব, আৰু ছাবস্ক্ৰাইব কৰিলে আপোনালোকে আমাৰ ভিডিঅ'সমূহ একাদিক্ৰমে পাই থাকিবলৈ সহজ হ'ব। ধন্যবাদ। আহকচোন এতিয়া বাকী প্ৰশ্নকেইটালৈ আমি আগবাঢ়ো। 26 নম্বৰ প্ৰশ্ন, হৰিবৰ বিপ্ৰৰ প্ৰথম কাব্য কোনখন? এইটো অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, হৰিবৰ বিপ্ৰৰ প্ৰথম কাব্য কোনখন? উত্তৰ, লৱকুশৰ যুদ্ধ।
আৰু ব্ৰেকেটত অকণমান জানিবৰ বাবে দি থৈ দিছোঁ জৈমিনী আশ্বমেধৰ 1237 অধ্যায়ৰ কথাবস্তুৰ আধাৰত এই কাব্য ৰচিত হৈছে। 27 নম্বৰ প্ৰশ্ন, প্ৰাক শংকৰী যুগৰ দ্বিতীয় শ্ৰেষ্ঠ কবি কোন? উত্তৰ, প্ৰাক শংকৰী যুগৰ দ্বিতীয় শ্ৰেষ্ঠ কবি হৈছে হৰিবৰ বিপ্ৰ। আৰু কাব্যকৃতিৰ পৰিসৰ আৰু গুৰুত্ব এই দুই দিশৰ পৰা হৰিবৰ বিপ্ৰক পূৰ্বকবি অপ্ৰমাদী মাধৱ কন্দলীৰ পিছতে আমি ঠাই দিব পাৰোঁ। গতিকে আপোনালোকৰ আৰু এটা প্ৰশ্নৰ উত্তৰ জানি থলে যে প্ৰথম কবি কোন আছিলে বা শ্ৰেষ্ঠ প্ৰথম কবি কোন আছিলে, গতিকে সেইটো হৈছে মাধৱ কন্দলী। আৰু মাধৱ কন্দলীক আমাৰ শংকৰ পুৰুষে এটা নাম দি থৈ গৈছে, উপাধি দি থৈ গৈছে, সেইটো হৈছে অপ্ৰমাদী। গতিকে পূৰ্বকবি অপ্ৰমাদী মাধৱ কন্দলীৰ পাছতেই হৰিবৰ বিপ্ৰয়ে হৈছে প্ৰাক শংকৰী যুগৰ দ্বিতীয় শ্ৰেষ্ঠ কবি। 28 নম্বৰ প্ৰশ্ন, বব্ৰুবাহনৰ যুদ্ধ কাব্য মূলৰ কিমান অধ্যায়ৰ আধাৰত সৃষ্ট? উত্তৰ, মূলৰ 12, 14 আৰু 37, 40 অধ্যায়ৰ কথাবস্তুৰ আধাৰত সৃষ্ট। 29 নম্বৰ প্ৰশ্ন, মণিপুৰ নগৰৰ পৰা যুদ্ধৰ ঘোঁৰালৈ কৃষ্ণ আৰু অৰ্জুনে কোন ৰজাৰ নগৰত প্ৰৱেশ কৰিছিল? উত্তৰ, মৰুধ্বজ। এতিয়া যথাটো কিন্তু উত্তৰ নহয়, ইয়াতে যথাটো কিয় দিছোঁ সেয়া আপোনালোকলৈ এৰিলোঁ, আপোনালোকে নিশ্চয় জানে যথা কিয় দিয়া হয়। গতিকে উত্তৰটো হ'ল মৰুধ্বজ ৰজাৰ বানপুৰ নগৰত, আৰু কাব্যখন হৈছে বব্ৰুবাহনৰ যুদ্ধ কাব্য। 30 নম্বৰ প্ৰশ্ন, বানপুৰ নগৰৰ আন এটা নাম কি? উত্তৰটো হৈছে ৰত্নপুৰ, আৰু কাব্যখন হৈছে বব্ৰুবাহনৰ যুদ্ধ কাব্য। 31 নম্বৰ প্ৰশ্ন, জৈমিনী আশ্বমেধৰ পদ ভাঙনি থকা অসমীয়া কবিসকলৰ ভিতৰত প্ৰথম আৰু প্ৰধান বুলি কাক কোৱা হয়? উত্তৰ, হৰিবৰ বিপ্ৰক। 32 নম্বৰ প্ৰশ্ন, হৰিবৰ বিপ্ৰৰ ৰচনাক বধকাব্য আখ্যা দিয়া ৰচনা শ্ৰেণীৰ পথ প্ৰদৰ্শক বুলি কোনে কৈছিল? উত্তৰটো হৈছে ডক্টৰ কাকতি। আৰু ডক্টৰ কাকতি মানে অসমীয়া সাহিত্যত কোনগৰাকী ব্যক্তিক বুজায়, কোনগৰাকী সাহিত্যিকক বুজায়, সেই কথা আপোনালোক সকলোৱে জানে, গতিকে মই আকৌ কোৱাৰ কথাই নাহে, প্ৰশ্নই নাহে ইয়াতে। আমি অতি সোনকালে হৰিবৰ বিপ্ৰ খণ্ড 3 লৈ আহিম, আৰু তাত হৰিবৰ বিপ্ৰৰ গোটেই এটা নোটছ আকাৰত উত্তৰ এটা দিবলৈ চেষ্টা কৰিম, গোটেইখিনি কথা আলোচনা কৰিম। গতিকে তেতিয়ালৈকে চাই থাকিব আপোনালোকৰ অতি মৰমৰ ইউটিউব চেনেল PRD Academy 710। আৰু সদায় কোৱাৰ নিচিনা আজিও এটা কথা ক'বলৈ চেষ্টা কৰিম, সেয়া হৈছে ভালে থাকক, কুশলে থাকক, শান্তিত থাকক, পশু পক্ষী আৰু শিশুক মৰম কৰক। ধন্যবাদ। এই ভিডিঅ'টোৰ উপৰিও আৰু অধিক জানিবলৈ অথবা আপোনাৰ কিবা প্ৰশ্ন থাকিলে আমাক যোগাযোগ কৰিবলৈ নাপাহৰিব, আমি আপোনাৰ সহায়তা কৰিবলৈ সদায় প্ৰস্তুত থাকিম। আমাৰ ফোন নম্বৰ, ইমেইল, ফেচবুক আৰু ইনষ্টাগ্ৰামৰ সকলো লিংক ইয়াতে দিয়া হৈছে। ধন্যবাদ।